সমস্তেট নোটিফিকেশ্যন পাইপাৰিব ফ্ৰেণ্ডছোঁ ষ্টাৰ্ট কৰিব আজিৰ সেই ইম্পৰ্টান্স চেচনু আপোনাক দেখিপাৰিব বৰ্তমান অফিচিয়েল ৱেবছাইট অ পি জি ডট ছামছ ওড়িশা ডট জিঅভি ডট ইন এঠি আপোনাৰ দেখোন ৰপৰ্টছ আপোনাৰ দেখি পাৰিব গোটেই দেখোন চিট মেট্ৰিক্স ফৰ দ স্পট এডমিছন তিট মেট্ৰিক্স মানে ক'ৰ কলেজ কেতিয়া চিট ভেকেণ্ট ৰৈছে স্পট আডমিছন পাই এই আপোনাৰ চেক কৰি পাৰিব যেতিয়া দেখোন এই ইউনিভৰ্চি অৰ্ দ কলেজ ৱাইজ চিট মেট্ৰিক্স তি দেখিপাৰ আপোনাৰ ইউনিভৰ্চ কি কলেজ চিলেক্ট কৰি মই আপোনাক গোটেই কলেজ চিলেক্ট কৰি দেখাইছোঁ যোন দেখোন এই ৰচি ओके फ्रेंड्स रुत टे मुगे कलेज आपको देखे दिशा जोड़ा कि सम्बलपुर यूनिवर्सी सरी फ्रेंड्स गंगाधर मेहर यूनिवर्सीटे सम्बलपुर रही तो ये आपने पीजी सब्जेक्ट चेक करें आपको गोटे सब्जेक्ट जन कि केमिस्ट्री इंजेदी ओके देखते ये आपने शो को क्लिक करदे समस्त किसी देलापर देखे आप जीपे देखिए जोटा कि साम स्कूड आपको दी जाए कलेज कलेज देखिपारे पिजी सब्जेक्ट केमेस्ट्री दी जाएगी देखिपारे जेनेल पंचो सीट भैकैंट रही फर द स्पट एडमिशन और एससी कैटेगोरी गोटे सीट भैकैंट रही तो शेयर आपड़ाने जानपरले फ्रेंड्स तो जेनेल कैटेगरी आज मैंने अलग अलग कैटेगरी स्टूडेंट्स मैं भी आवेदन करेंगे तो शेरे ये जानपारे नेक्ट मुझको जो देखो जोटा कि फ्रेंड्स देखो कौन কলেজৰ মানে কোনো চব্জেক্ট কেতিয়া কট মাৰ্ক ৰ যেমি দেখোন ইউনিভৰ্চ কলেজ ৱাইজ কট মাৰ্কছত সেই হিচাপে মই আপোনাক গংগাধৰ মেহৰ ইউনিভৰ্চৰ দেখাই দেখোন আপোনাৰ সেই সেই অলগা অলগা কলেজৰ চেক কৰি পাৰিব আপোনাৰ যোন কলেজৰ আবেদন কৰি অৰ্ডাৰ আপোনাৰ আবেদন কৰি

এবং এস টি ক্যাটেগরি ফোর্টি সেভেন পয়েন্ট সেভেন জিরো এসি রেখে পেয়ে ফিফটি সেভেন পয়েন্ট জিরো সিক্স এবং পিডব্লুডি ক্যাটাগরি ফোর্টি থ্রি পয়েন্ট ফোর সিক্স তো সেই হিসাবে আপনার মানে অলগা কলেজের সমস্ত কিছু চেক করে পারে আপনার যে কলেজে আবেদন করা স্পট আডমিশনপা মো আপনার ডিটেল কমিটি আপনার আবেদন করে পে বিষয়ে যে গাইডলাইন আসি আপনার পড়বে দেখ এই পিডিএফ কু আপন সমস্ত ডিটেল জনাই দিচ্ছি কেউ মানে আবেদন করে পে এবং আপনার মানে এলজিবিলিটি ক'ৰ হৈ কথা তো শেষ দেখিব এই নোটিছটো আপুনি ভালকৈ পঢ়িব তাৰপৰা আবেদন কৰবে যোনটাকি কালিটো হি ষ্টাৰ্ট হ'ব যাওঁ ফ্ৰেণ্ডছ দেখোন এই কোৱা যায় ফলইং কাটেগৰী অফ দ কাণ্ডিডেটছ আ এলজিবল টু এপ্লাই ফৰ দ অনলাইন তো আপোনাক লগ ইন কৰি সমস্ত কিছু কৰি পাৰিব ফ্ৰেণ্ডছ দেখোন কোৱা কাণ্ডিডেটছ হু আ প্ৰিভিয়ল চিলেকটেড এণ্ড দ টেকেন এডমিছন তো মানে টেকেন আডমিছন কৰি চাৰিও অৰ্ দ প্ৰিভিয়লি চিলেকটেড বট নট টেকেন আডমিছন ইন দি ফাৰষ্ট চেকেণ্ড অ থাৰ্ড চিলেকচন ত আপোনাৰ ফাৰ্ষ্ট কিড ছেকেণ্ড কিৰ্ড চিলেকচন আডমিছন হৈ বট চিলেক্টেড হৈ এই আবেদন কৰি পাৰিবে নেক্সট আগন্তুক কাণ্ডিডেট ৱেভ এপিয়ৰ ইন দী সিপি ই বট নট চিলেক্টেড ই ফাৰ্ষ্ট ছেকেণ্ড অৰ্ থাৰ্ড ৰাউণ্ড আপুনি এগ্জাম দেখোন বট চিলেক্টেড হৈ কোনো চিলেকচনৰে এই আবেদন কৰি পাৰিব নেক্সট আগন্তুক কাণ্ডিডেটছ ৱেভ এপিয়ৰ ইন দী সিপিটি বট নট অপলোডেড দ গ্ৰাজুচন মাৰ্ক চম ৰিজন ৱি দ ষ্টিপুলেটেড টাইম তিপুলেটেড টাইম ভিতৰত যদি আপোনাৰ গ্ৰাজুয়েচন মাৰ্কটো অপলোড কৰি নেকি এব আপেনে আবেদন स्पट एडमिशन नेक्स्ट देर इज नो निड टू फी डिपोजिशन फर द सी एफ फि तो कमन एप्लिकेसन फर्मी फीक ना देखो कहुत दो दोज हेड फेल टू डिपोजिट द सी एफ फी एंड वर एलाउड टू एपियोर सीपीइट दे विल हाव टू डिपोज द सी एफ फी एडमिशन दडमिशन द सिलेक्टेड यूनिवर्सीज तो जो कलेज कि यूनिभरसीटे सिलेक्टेड हे से आई पेमेंट का देपारे नेक्स्ट जा কাণ্ডেটছ আৰভাইজ টু গ' থ্ৰু দ ইউনিভৰ্ট অফ দ কলেজ ৱাইজ ভেকেণ্ট চিট পজিচন ত অলৰেডি মই আপোনাক কৈদে ছাম ৱেবছাইট্ৰে যোন ৰ বট মানে এই কুহি যেতিট ভেকেণ্ট ৰৈছে আপোনাৰ মানে অনলাইন আবেদন কৰবে তাৰ ঠাইত তিনি গুণ অধিকৰ মানে চিলেকটেড হ'ব মানে লিষ্ট আচিব বট সে পুনি ৰপিং কৰিব যিব সেই কলেজ কলেজ দেখোন কোৱা

কাৰিঅৰ মাৰ্কু এব চিপি টি ৰ যোন এণ্ট্ৰান্স মাৰ্ক হিচাপে আপোনাৰ চিলেকচন আছিল পাৰিব নেক্সট এতিয়া দেৰ ৱিল ন' স্লাইড অফ অপচন তি কোনো প্ৰকাৰ স্লাইড অফ অপচন দিয়া যাওঁ ফৰ দ স্পট চিলেকশন পাই

ভি ইন দি লগ ইন ত' লগ ইন্ৰে বি আপোনাৰ ইয়াক জাতিপাৰিব নেক্সট এতিয়া কোৱা হৈছে দেখোন এই কোৱা যায় ৰিজৰ্ভেচন এণ্ড দ ৱেটেজ চিষ্টম ৱিলিউ ইফ ৰিকায়াৰড নম্বৰ অফ কাণ্ডিডেটছ ইজ এভেলেবুল ফ্ৰম দ ৰিপৰ্টেডেড ষ্টুডেণ্টছ তিপেড ষ্টুডেণ্টছ মানৰ যদি মানে বেছিক ষ্টুডেণ্ট হৈ যায় আপোনাৰ ৰিজৰ্ভেচন বি ৰব ইফ ৰ নম্বৰ অফ কাণ্ডিডেটছ ইন ডিফাৰেণ্ট ৰিজৰ্ভেচন কাটেগৰী আ নট এভেলেবুল দেন দ ইউনিভৰ্চ অৰ্ দ কলেজ ৱাইজ ডি ৰিজৰ্ভ

ত আপোনাৰ অলগা অলগা মানে দুই তিনিটা য়ুনিভৰছ যদি চিলেকটেড হ'ব আপোনাৰ মানে কেৱল

দডমিশন প্রোসেস মে কন্টিনুটর থার্টি 31st ডিসেম্বর তো so 31st ফার্স্ট ডিসেম্বর পর্যন্ত আপনার এটা রয়েছে নেক্স এমন কুয়াছে ফর দ ক্যাডিডেটস হু উইল টেক ম্যাক্সিমাম ডেজ উইল বি দ গিভেন অর্ সিএল তো তু এল সি কিংবা সিএল সি সাত দিন ভিতরে এটা সমস্ত কিছু সবমিট করে পাবেন নেক্সটাই ফ্রম দার্লিয়ার ইউনিভারিটি অফ দ কলেজেস আপনার মানে যে আগর যে কলেজ কিংবা ইউনিভারিটি পড়ুক আপনার মানে ইউএলসি কিংবা সিএল সি আপনার সাত দিন ভিতরে আপনারা দেওয়া পড়ব দে ওইল আস টু সবমিট দ অন্ডরটেকিং অ্যান্ড এলাও টু টেক আডমিশন তো আপনার মানে অন্ডরটেকিং দিবি এটা করি পার্বে नेक्स्ट देखते इन केस ऑफ द कैंडिडेट सबमिट द माइग्रेशन सर्टिफिकेट इनस्टेड ऑफ द सी एलसी और यूएलसी दैट मस्ट बी एक्सेप्टेड तो आप माइग्रेसन सार्टफिकेट देखिए ये करें सीएलसी कि यूएलसी आपंपे तो देखते फ्रेंड्स नेक्स्ट पॉइंट आपको कहुची ह्वेन एवर ए कैंडिडेट टेक्स यूएलसी सीएलसी

ইনষ্ট কোৱা হৈছে এই আপোনালোক ডেটছ অলৰেডি মই আপোনাক কৈদাই গোটেই ভিডিঅ'ৰে আপোনাৰ ইক দেখিপাৰিব নাইন জানুৱাৰী এঘাৰটাৰ এইটি ষ্টাৰ্ট হৈ যাব ফ্ৰেণ্ড তো আপোনাৰ লগ ইন কৰি সমস্ত কিছু এখন কৰি পাৰিব ফ্ৰেণ্ড ফ্ৰেণ্ডছ এই ভিডিঅ'ৰ এতিয়কি ৰ ফ্ৰেণ্ড দেখোন এই আপোনাক কণ্টেক্ট নম্বৰ বিচাৰিছে দেখোন আপোনাৰ ট'ল ফ্ৰী নম্বৰ এতিয়া কণ্টেক্ট কৰি পাৰিব আই হোপ কি মই আপোনাক সমষ্ট ইম্পৰ্টেণ্ট নোটছ বিষয়ে জাইদেউ ফ্ৰেণ্ড যাক স্পৰ্ট এডমিছন পৰাই তথ্য ইউ ফ্ৰেণ্ড থংক ইউ ফৰ ৱাচিং প্লিজ লাইক চেয়াৰ এণ্ড সবসক্ৰাইব থেংক ইউ ফ্ৰেণ্ডছ